এতিয়াৰ পৰা মই সকলোকে সুখী কৰিম, নিজৰ বা পৰৰ যিয়ে হওক। এতিয়াতো মই অকলশৰীয়া নহয়, কিন্তু মাৰ মৃত্যুৰ পিছত দেউতাই পঢ়াৰ বাহিৰে মোক একো কৰিবই নিদিলে, গতিকে মোৰ সপোনবোৰ সপোনে হৈ ৰ'ল। অংকল, কি লুকুৱাইছা? নাই, একো নাই। মিছা নক'বা, মই দেখিছো। খবৰটো পালো। কংগ্ৰেটছ ব্ৰো। থেংক ইউ। নদী ৰুৱাই নাই মানে, কান্দি আছা কিয়? নাই কন্দা। চকুৱে কয় মা। এতিয়া যদি সি তোমাৰ চকু পানী দেখি নাযাওঁ বুলি কয়, তেতিয়া কি কৰিবা? নাই নাই, সি যাবই লাগিব। এইটো দেউতাকৰ সপোন আছিল, আৰু সমীৰ ডাক্তৰ হলেহে শৰতৰ ভৱিষ্যতটো ভাল হ'ব। অকল শৰতৰে নহয়, গোটেই ঘৰখনৰ দায়িত্ব ল'ব। গতিকে নো মোৰ টেষ্ট ডাৰ্লিং। মাকক ডাৰ্লিং কয়? মই মোৰ মাক ডাৰ্লিং বুলিয়ে কৈছিলোঁ। হ'ব, মোকো ক'বা। পাৰ্মিশ্যন পালো যেতিয়া, এতিয়াৰ পৰা ডাৰ্লিঙে ডাৰ্লিং আৰু। মা! অ, তই? অ, তই আহিলি। তোৰ পেকিং ৰেডি, আৰু তই সোনকালে কাইলৈ ডিব্ৰুগড়লৈ যাবি। তাৰপিছত এইখন ঘৰত মোৰেই ৰাজত্ব। হ'ব, মই তহঁত দুটালৈ এতিয়া চাহ কৰি আনো। কান্দি আছিল ন? মই যোৱাৰ পিছত যে মানুহজনী একদম অকলশৰীয়া হৈ যাব জানো। তই কিন্তু মাজে সময়ে শৰত আৰু মাৰ খবৰ লৈ থাকিবি। মায়ে বজাৰ কৰি বৰ বেয়া পায়, তই অন্তত চব্জিৰ বজাৰখিনি কৰি দিবি। তই চিন্তাই নকৰিবি, ভাইটি আৰু মাৰ দায়িত্ব মোৰ। তই মাথো ভালদৰে পঢ়িবি। আৰু এটা কথা পাহৰিলি, অলপ ওলাই যাওঁ ব'ল। ক'লৈ যাওঁ? আমাৰ জাগালৈ আকৌ। হা, যাব পাৰি। মাক কৈ যাওঁ। মা, আমি আহিছো। চাহ বাকিবলৈ লৈছিলো, সিহঁত আকৌ চাহ নোখোৱাকৈ গুচি গ'ল। কি যে হ'ব নহয়, এনে এনে মোক কষ্ট দিয়ে মানে। মা! হা? মা, কি এইবোৰ? কোনবোৰ? তোমালোকে বোলে মোৰ বিয়াৰ কথা ভাবিছা? তাকো এই পাগলটোৰ লগত? বিৰিণা, সি তলত বহি আছে মনে মনে। আৰু চিঞৰিম মই, মা মই এতিয়া পঢ়ি আছোঁ আৰু বহুত পঢ়িব আছে। যি পঢ়িব লগা আছে বিয়াৰ পাছত পঢ়িবা, মই ঝৰ্ণাকো বিয়া দিব লাগিব নহয়। মা, মই অকল তোমাৰ কথাই চিন্তা কৰি থাকিব নোৱাৰোঁ। তোমাৰ কাৰণে মই যিমানখিনি কৰিছোঁ, যথেষ্ট কৰিছোঁ বুলি মোক বেলেগে কয়েই, আৰু নোৱাৰোঁ। আৰু বাবাৰ দেউতাক দেউতাৰ ভাল লগৰ ধনী মানুহ, তুমি এইখন ঘৰত যিমান সুবিধাত আছা, বিয়াৰ পাছতো একেখিনি সুবিধাই পাবা। সেইবোৰ মই একো নাজানো, মুঠতে মই বিয়া নহওঁ, সেইটো ফাইনেল। বিৰিণা, বিৰিণা, তই পেপাৰ বিলাইছ? ইয়াত আচৰিত হ'বলগীয়া কি আছে? বাহিৰততো প্ৰায়ভাগ ষ্টুডেণ্টছে পাৰ্ট টাইম কৰিয়ে নিজৰ খৰচ উলিয়ে। এখন অসম হয়, কাম কৰাৰ সুবিধা সকলোতে একেই। মোৰ কথা বাদ দে, খুব মন দি পঢ়িবি,
মার যে তোর ওপর বহুত আশা সেয়া কথা পাতিয়ে বুঝিছিল আর শরতরু খরচ তয় উলিয়াব লাগিব। মই পারিম না, মোর বন্ধুয়ে নোৱাৰা কাম একোৱে নাই। এইখন হাতেৰে যে তই কিমানৰ জীৱন দান দিবি। বল যাও। আবে স্টার্টটো কৰি লব দে। কৰ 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 ৰাম পাগলটো কি দিন পৰিল। দাদা তই মার বাবে চিন্তা করে না থাকিবি, মাক মই চাম। তই মাথো পড়াত ভালক মন দে। হব দে, ভালকৈ থাকিবি, গৈ পাই ফোন কৰিবি। ঠিক আছে মা। সমীৰ আহ, গৈ আছো ৰ। আহ দে যায়। বাই। ব তুমি আহিবা বুলি ভাবিছিলো বিৰিণা, কিন্তু নাহিলা। তাইৰ ঘৰত কিবা হৈছে হবলা, মাকে চাগে তাইক বেয়াকে ক'লে। মাকে ল'ৰা ছোৱালী কিবা কিবি ক'বই, সেইটো আৰু ধৰি থাকিবলগীয়া কথা নেকি। মই এতিয়াই বিয়া নহওঁ, বিশেষকৈ বাবালৈ। বাবালৈতো কেতিয়াও নহওঁ। বিনা যোৱা হলে সি ভাল পালেহেঁতেন। তাইৰ ঘৰত কিবা হৈছে হবলা, মাকে চাগে তাইক বেয়াকে ক'লে। মাকে ল'ৰা ছোৱালী কিবা কিবি ক'বই, সেইটো আৰু ধৰি থাকিবলগীয়া কথা নেকি। সেইটোতো হয়, কিন্তু বিৰিণাৰ মাক যে নিজৰ মাক নহয়। কোন মৰা দেখিছা তুমি? মৰা কথা কোৱাটো সহজ, যাৰ নিজৰ মানুহ মৰে তেওঁ বুজি পায় নিজৰ আত্মীয়জনক হেৰুৱাৰ কষ্ট কিমান। মই ছবছৰ থাকোঁতেই মই মোৰ মাক হেৰুৱাইছো। দুবছৰ দেউতাই বুকুত বুকুত লৈ মোক খুৱাইছিল, তাৰ পাছত এতিয়া মা আহিছে। সেই দুটা বছৰ যে মই কিমান কান্দিছো সেয়া অকল মই জানো। বিৰিণাৰ জন্মৰ পাছতে বিৰিণা মাক ঢুকাই থাকিল, আৰু তাইক ডাঙৰ কৰাৰ স্বাৰ্থতে বিৰিণাৰ দেউতাকে ৰীতা আণ্টিক বিয়া পাতি আনিলে। বিৰিণাক মাকে ভাল পায়তো? পায়, কিন্তু মাজে সময়ে নিজৰ জীয়েকৰ লগত তুলনা কৰি তাইক কিবা কিবি কয়। আৰু সেইবোৰ বিৰিণাই ধৰি থাকে, ধৰে যদিও নেভাবিবলৈ ক'বা। নিজৰ মাক দেউতাকে ল'ৰা ছোৱালীবোৰকতো গালি পাৰেই, মাহীমাক হ'ল বুলিয়ে কথাবোৰ বেলেগকৈ ভাবিবলৈ নিদিবা। নিজৰ মাকে কিবা ক'লে আমি জানো ভাবি থাকোঁ, মাকৰ গালিবোৰ যেনেকৈ পাহৰোঁ মাহীমাকৰ কথাবোৰ পাহৰিলেই হ'ল। বা তুমি দেখোন কথা কোৱাত একেবাৰে উস্তাদ। থেংক ইউ।
তুমি সাগে লেকচারার হবা ন মোডরে কটকি এটা লেকচারার নহয় কি হবো তুমি জানানে বীরনাও লেকচারার হবো আৰু সেইবাবে তাই মেডিকেল আৰু ইঞ্জিনিয়ারিংৰ এন্ট্ৰেন্সে নিদিলে আমি দুটা মিলু মানে মিলা মানে কি মিলা বীরনাকো কম নেকি কথা আরে আরে কি কৰিছা তুমিও যে আৰু যি পঢ়িব লগা আছে বিয়াৰ পাছত পঢ়িবা মই ঝৰ্ণাকো বিয়া দিব লাগিব নহয় মই অকল তোমাৰ কথাই চিন্তা কৰি থাকিব নোৱাৰোঁ তোমাৰ কাৰণে মই যিমানখিনি কৰিছোঁ যথেষ্ট কৰিছোঁ বুলি মোক বেলেগে কয় আৰু নোৱাৰোঁ গুড ইভিনিং মা গুড ইভিনিং দেউতা তই আজি কলেজলৈ নগলি মই নগলোঁ কিয় সেই ল'ৰাটোৱে আকৌ তোক আমনি কৰিছে নেকি ৰহ মই এতিয়াই তাক ফোন কৰিম নহয় দেউতা সি একো কৰা নাই তেন্তে কি মা তোৰ গা বেয়া নেকি মনটোহে দেউতা মই এতিয়াই বিয়া নহওঁ বিশেষকৈ বাবালৈ বাবালৈতো কেতিয়াও নহওঁ কালি মাৰ পৰা কথাটো শুনাৰ পাছত মোৰ মনটো কিবা অশান্তি লাগি আছে তোমালোকে এনেকুৱা সিদ্ধান্ত এতিয়াই কেনেকৈ ল'ব পাৰা এটলিষ্ট মোৰ এইমটোতো জানি লোৱা আমি আগবঢ়া নাই মা চক্ৰৱৰ্তীয়ে কথাটো কৈছেহে এতিয়াই তোৰ বিয়া নহয় এতিয়া কি মই পিছতো বাবাৰ লগত কেতিয়াও বিয়া নহওঁ পিছত কথাবোৰ সলনিও হৈ যাব পাৰে কিন্তু তই নিশ্চিত থাক তোৰ এতিয়া বিয়া কোনো পধ্যেই নহয় যি হ'ব তোৰ পঢ়া কমপ্লিট হোৱাৰ পাছত হ'ব অ'কে দেউতা তুমি এইবোৰ কথা ক'বলৈ সাহস ক'ৰ পৰা বলা মই খুৰী বীৰনাৰ কষ্ট তাই আমাৰ ছোৱালী তাই কষ্টৰ কথা আমি চিন্তা কৰিম তুমি কোনহে ভাবিবলে বেয়া নাপাবা ফ্রেন্ডস তুমি মোৰ লগত গান গাবা নেকি কলেজ উইকত মইতো কিন্তু গান গাব নাজানো মই শিকাম আচলতে কি জানা তুমি মোৰ জীৱনৰ কাৰণে কি হয় বা মোৰ কাৰণে কি হয় সেইটো চাগে কৈ পেলাই মই তোমাক বুজাব নোৱাৰিম তোমাক বহুত মিছ কৰি আছো বীৰনা আৰু মাত্ৰ এবছৰ আহি আছো তোমাৰ ওচৰলৈ নমস্কাৰ খুৰী নমস্কাৰ মই কিশোৰ বীৰনাৰ ক্লাছমেট আহা বহা মই বীৰনাক মাতি দিছোঁ ৰবা নহয় খুৰী মোৰ আপোনাৰ সৈতেহে কথা আছিল তুমি বহাচোন বহা কোৱা আচলতে
মই কবলগীয়া কথা নহয়, কিয় কৈছো সেইটো নাজানো। আৰু বীণাকো জনা মই 5 মাহে হৈছে, কিন্তু এইকেইটা মাহতে বুজিছো যে বীণা পঢ়াক লৈ কিমান ছিৰিয়াছ। তুমি কি ক'ব খুজিছা সেইটো কোৱা। বীণাই আজি ক্লাছ মিছ কৰিলে। অঁ, আজিলৈকে ক্লাছ ক্ষতি কৰা মই শুনা নাছিলোঁ। কিয় নগ'লে সেইটো অলপ চলপকে গম পাইছোঁ। খুৰী, তাইক আপুনি বিয়া হ'বলৈ দিয়ক, কিন্তু পঢ়াখিনি কমপ্লিট কৰি ল'বলৈ দিয়ক। কি কৈছা তুমি? হা, তুমি এইবোৰ কথা ক'বলৈ সাহস ক'ৰ পৰা বলা? মই খুৰী, বীণাৰ কষ্ট, তাই আমাৰ ছোৱালী, তাই কষ্টৰ কথা আমি চিন্তা কৰিম, তুমি কোনহে ভাবিবলে? হা, তোমাৰ নামটো শুনোতেই গম পাইছিলো তুমি কোন। তাই কলেজত অশান্তি তোমাৰ কাৰণেই হৈছে, আমাৰ কাৰণে নাই হোৱা। আৰু তাই কাৰণে যদি তোমাৰ ইমানেই চিন্তা হৈছে, ওলাই যোৱা কলেজৰ পৰা। মা, কথপতি আছো নে? আৰু তুমি কি ইয়াত ভাত খাই যাম বুলি ভাবি আছা? হা, তুমি কলেজলৈ নোযোৱাৰ কাৰণটো ইয়াক কোনে ক'লে? মই কোৱা নাই মা। মিছা কথা নেমাৰিবা নে? বাবাৰ লগত বিয়া হবলৈ মন নথকাৰ আঁৰৰ মানুহটো ই। মা, দেউতাৰক জনাবলগীয়া পৰিস্থিতি নকৰিবা, নহলে জানা নহয়। Same.